সেইবাৰ মালিগাঁৱত টকাৰ বেগ কঢ়াৰ অপচেষ্টা চিলনী চোৰৰ। মকিবুৰ ৰহমান নামৰ এজন ব্যক্তিৰ ধনৰ বেগ কাঢ়িবলৈ চেষ্টা চলালে চিলনী চোৰে। এখন পালচাৰ বাইকত আহিছিল দুটাকৈ দুৰ্বৃত্ত। ভাগ্যক্ৰমে ৰক্ষা পৰে ব্যক্তিজনৰ ধনৰ বেগটোত। জানিব পৰা মতে প্ৰায় 2,50,000 টকা আছিল বেগটোত। মন কৰিবলগীয়া কথা যে বিগত কিছুদিন ধৰি মহানগৰীত বৃদ্ধি পাইছে চিলনী চোৰৰ সন্ত্ৰাস। ঘটনা সন্দৰ্ভত ব্যক্তিজনে জালুকবাৰী আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ। উক্ত গোচৰৰ ভিত্তিত জালুকবাৰী আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। পুনৰবাৰ জনাইছো এই মুহূৰ্তত যে মহানগৰীত পুনৰ চিলনী চোৰৰ সন্ত্ৰাস। এইবাৰ মালিগাঁৱত টকাৰ বেগ কঢ়াৰ অপচেষ্টা চিলনী চোৰৰ। মই মানে মোৰ পাৰ্চনেল মানে টকা উইড্ৰ কৰিব গৈছিলোঁ বেংকত, বেংক অফ বৰোদা বেটকুচি ব্ৰাঞ্চ হয় বিজয়, আগত বেংক বিজয় বেংক আছিলে। হা, তাত মোৰ 1 ঘণ্টামান লাগিছে। হা, 2টা একাউণ্টৰ পৰা মই টকা উইড্ৰ কৰিছোঁ 2,50,000 টকা। তাৰপিছত মই এই বেগটোত মানে টকাখিনি ভিতৰতে লৈছোঁ, লৈ কেনে মই মোৰ ফিগু গাড়ীত মানে আহি আছিলোঁ বৰাগাঁৱৰ পৰা। আহি কেনে মালিগাঁও মছজিদ কেম্পাছৰ সন্মুখত মই গাড়ীখন ৰখাইছোঁ। ৰখোৱাৰ পিছত গাড়ীখনৰ মই বেগটো এনেকৈ লৈছোঁ, এনেকৈ লোৱাৰ পিছত মানে এটা বাইকৰ চাউণ্ড হৈছে, পালচাৰ বাইকৰ। হোৱাৰ পিছত মই মানে মনতে ভাবিছোঁ চিলনী চোৰ হ'ব পাৰে। হা, মই পিছফাল হৈ থাকোঁতে তেওঁলোকে মানে বেগটো টান মাৰিলে। টান মাৰাৰ পিছত মই খোৱাতখন দি বেগটো থাপ মাৰি ধৰিলোঁ। ধৰাৰ পিছত তাৰমানে তেওঁলোকৰ বেলেঞ্চটো নোহোৱা হৈ গ'ল, ফুল স্পীডত বাইকখন গুচি গ'ল। হা, 9285 এই নম্বৰৰ ব্লেক পালচাৰ হয়। হা, দুজন ল'ৰা আছিলে, শকত ল'ৰা দুজন।